So assalamualaikum everyone. আজি আমি কচুৰি বনাব আহিছো কিদৰে বনাও চাও আহক খুব ইজি হয় পিয়াজ কেটেমান এন্দৰে কাটি লব ফাইন কাট সল্ট দিব 1 চামুচ হালদি দিব অকনমান দিব হাফ টেবল স্পুন যেহেতু মই আধা বল লৈছো হেকেনে হাফ টেবল স্পুন দিছো মিট মছলা অকনমান দিছো দিছে হাফ টেবল স্পুন মিট মছলা তাৰ পিছত আমি কেৰাহীখন লম তেল অলপ দিব তাত বেছি নহয় তেলখিনি অকমান গৰম হৈ যোৱা পাছত তেল দিছো বেছি নলব মই আধা বল যেহেতু লৈছো একেনে মই হাফ কাপ দিছো আপোনালোকে যিমান লব হেৰি দুটা পিয়াজ লৈ যদি তাত বেছি তেল নিদিব অলপ চাই লব যিমানটো আপোনালোকে বিচাৰে তাত দিব আপুনি পাঁচফোৰণ জিৰা আৰু জলকীয়া 1 টেবলস্পুন দিব আৰু ভালদৰে মিক্স কৰিব এদৰে আৰু অকমান ব্ৰাউন হ'বলৈ দিব কেলে মছলা আৰু জলকীয়া স্মেল এটা আহিব ব্ৰাউন হোৱা মতে বেছি জ্বলি যাবলৈ নিদিব কাৰণ খাবলৈ টেষ্টটো নাহিব চাওক এদৰে ব্ৰাউন হৈ আহিছে এতিয়া আমি কি কৰিম পিয়াজখিনি কাটি থোৱা আছিল বলটোত এইখিনি এতিয়া আমি এদৰে দি দিম লাহে লাহে কৰি কেনে তাৰপিছত আমি কি কৰিম ভালদৰে মিক্স কৰিম এতিয়া একো দিব নালাগে আপোনালোকে বাস অকল মিক্স কৰি লব ভালদৰে মিক্স কৰি লাহে লাহে টেম্পাৰেচাৰত পিয়াজখিনি অলপ হিজিবলৈ দিব ভালদৰে যেহেতু মিক্স হৈ গ'ল এই অকমান বস্তুটো হিজি আহিছে আমি এতিয়া মাজৰ ভাগটোৰ অকমান খালি ঠাই থম ইয়াত আমি অকমান আধা কাপ বেসন দিম আপুনি খুদা বেসন নাই যদি আপোনালোকে পিয়াজ দি কিনেও কৰি লব পাৰে আৰু বেসন দিলে এটা বেলেগ টেষ্ট এটা আহে আৰু খুদাকে পিয়াজত যদিও খাব পাৰে তেনেকাও ভাল লাগে বহুতে বেসন দিলে ভাল নাপায় যেহেতু মই ভাল পাওঁ সেইকাৰণে বেসন অলপ দি দিছো আৰু মাজত এখিনি বেসনটো অকমান ভালদৰে ভাজি লৈছো মাজে মাজে ঠিক এনেকৈ কৰি কৰি আমি গোটে পিয়াজখিনিৰ লগত মিক্স কৰি দিলো কেৰাহীখন হিলিছে কাৰণ মই অকলে হাতত ধৰিকে কৰি আছো কেৰাহীখন ধৰিকে মিক্স কৰিব পৰা নাই এয়া মই মিক্স কৰা হৈ গ'ল এতিয়া মই অজৰাই লম বলটোত এয়া হৈ গ'ল চাও কি ধুনীয়াকৈ ময়দা লব ময়দাখিনি আপোনালোকে খচি লৈ আপোনালোকে ৰিফাইন দি কেনে ময়দা অকমান সোডা দিব ভালদৰে খচিকে তাৰপিছত তাত হেখিনি ভালদৰে ঘুমাই দিব এসব কি ধুনীয়া লাগিছে মোৰ ময়দা খচি থোৱা আছে যেহেতু এনেকৈ ৰাউন্ড কৰি ল'ব ময়দাখিনি আৰু এনেকৈ মাজভাগটো এদৰে কৰি ল'ব দেখিছে কিদৰে মই কৰি আছো তাৰপিছত আমি তাৰ বেসনখিনি এতিয়া তাত দিম আপোনালোকে যিমানখিনি দিব পাৰে মই সৰু সৰু সাইজ কৰিছো বেছি ডাঙৰ নাই কৰা আপোনালোকে যদি ডাঙৰ খায় তো ডাঙৰ বনাব পাৰিব ঠিক এইদৰে কৰি ল'ব আৰু ময়দাখিনি আপোনালোকে ৰিফাইন দি কিনে ভালদৰে কৰি ল'ব ঠাণ্ডা পানী দিকে খচিব খচি অলপ দেৰি আপোনালোকে তাত ভালদৰে থাকিব দিব হেইদৰে লগতে বনাই নলব ময়দাখিনি অকমান মানে খচা পাছত ৰেষ্টত দিব তাৰ পাছতহে বনাব যোনটো খামি আহে বস্তুটো খামি আহিলে টেষ্ট এটা আহে আৰু ধুনীয়াকেও বনে দেখিছে কিদৰে কৰিছো মই ঠিক এনেকৈ কৰাৰ পাছত অলপ হেচি দিম তেতিয়া মানে আমাৰ ফাটি নাযাব কচুৰি কিটা ইয়া এইদৰে কৰিব বাকি কিটাও মই হেদৰে কৰিলা এয়া কেৰাহীখন লৈছো যিকোনো অইলে লব পাৰে বেছি ৰিফাইন অইলটো ইউজ কৰিলে ভাল হয় টেষ্ট এটা আহে মিঠাতেলৰ স্মেল এটা আহি যায় সেই কাৰণে
আৰু তেলখিনি খুব গৰম হৈ যোৱাৰ পাছত ঠাণ্ডা হোৱাৰ পাছতে দিব। আৰু লাহে লাহে বস্তুটো দাঁত আছে, সেইকাৰণে আমি কি কৰিব লাগিব, লাহে লাহে বস্তুটো হিটত বনাব লাগিব যে ভিতৰটো সিজি যায়, কেঁচা হৈ নাথাকে। এইদৰে লাহে লাহে লুটিয়াব। এই আমাৰ ব্ৰাউন হৈ আহি আছে। আপোনালোকে বেছি ব্ৰাউন খায় যদি লাহে লাহে ষ্টিম দি কিনে বনাই ল'ব পাৰিব। এই চাওক কিমান ধুনীয়া হৈ ওলাই পৰিছে আৰু খুব মচমচীয়া হয় বস্তুটো, খাবলৈ খুব টেষ্ট লাগে। আপোনালোকে চাহ একাপ লৈকে ধুনীয়াকৈ খাব পাৰে। আৰু মই যিদৰে বনোৱা দেখাইছোঁ আপোনালোকক সেইদৰে বনাব। এই চাওক মই এখন হাতেৰে ভাঙিছোঁ, কি ধুনীয়াকৈ সোমাই গৈছে। বজাৰৰ হোটেলৰ টেষ্ট এটা আহে। চ' এভৰিৱান, আপোনালোকে মোৰ যিদৰে বনাইছোঁ সেইদৰে বনাব, ঘৰতে খোৱাৰ লোভ উঠাব পাৰিব। আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। আৰু লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব। খুদা হাফিজ।